BJP Sorkar Aliavi Puasiang Tongpen Kaparong Plup Japan, All Assam Student Union, Karbianglong District Committee Tumpen, Rusem Song Singh Ingti Chikimu Amir Brialong, Katasong Asai Kideng. Sorkar Katari Long Japan, Kilika Hurlote, Rataja Kong Kapi Long Japan, Mesanani, Nangli Pupupen, Kidukila Katamapan, Kethan Padupo. Sitame, Pinyanyanta, Mesanani, Nangli Gula. Mesanani ng kilijigalisi ar nivangta hormuhortara nam ng kibarasong sithe. Sorkar lang kiduan na hormuda adani lapen ambani atumaphan stena yan. Ratakisung ke pajok hekte den. Lasi prabjin pen hormuhortar anam pajum serak nangji. Kalite sotak pen kachasong asay deng jipusi pachinipo. আজি হদকাবলং জিলা ছাত্র সন্থার আজি বিক্ষোভ কার্যসূচী উলিয়া হৈছে এই কার্যসূচী মূল্যবৃদ্ধি রোধ করার দাবিত আজি ডিফুহদত এই কার্যসূচী উলিয়া হৈছে এই কার্যসূচীর জৰিয়তে আমি অসম সরকার ও কেন্দ্র সরকারক হুকিয়া দিব বিচাৰিছো যে দিনে দিনে তেওঁলোকে যে কৰ তেওঁলোকে বঢ়াই গৈছে আৰু এই বঢ়াই যাওঁতে অসম তথা সমগ্র দেশত সাধারণ ৰাইজে যিটো ভুক্তভোগী হবলগীয়া হৈ আছে আৰু যিকোনো সামগ্ৰীত তেওঁলোকে প্ৰত্যেকখন সামগ্ৰী তেওঁলোকে যে দাম বঢ়াই আছে জি এছ টি লগাই তেওঁলোকে দাম বঢ়াই আছে কিন্তু তেওঁলোকে যোনটো প্ৰতিশ্ৰুতি দিছিলে যে নিৰ্বাচনত যে আচ্ছেদিন আহিব আচ্ছেদিন বুলি কিন্তু আজিলৈকে আচ্ছেদিন আমি দেখি পোৱা নাই এখন চৰকাৰসকল যিবোৰ সম্পত্তি আছে এই সম্পত্তিকেইটা তেওঁলোকে ৰক্ষা কৰিব নোৱাৰা চৰকাৰ আৰু এই যিকেইটা সম্পত্তি থকা চৰকাৰৰ সম্পত্তি তেওঁলোকে আত্মসমৰ্পণ কৰি আদানী আৰু আম্বানীক তেওঁলোকে বেছি আজি তেওঁলোকে সাধাৰণ ৰাইজক এই সমস্যাবোৰ তেওঁলোকে সমাধান হ'ব কৰিব পৰা নাই গতিকে সদৌসম ছাত্ৰসন্থাৰ তৰফৰ পৰা আমি এটা কথা তেওঁলোকক জনাই দিব বিচাৰোঁ শুকাই দিব বিচাৰিছোঁ যে অতি সোনকালে এই মূল্যবৃদ্ধি ৰোধ কৰক অন্যথা সদৌসম ছাত্ৰসন্থা ইয়াতকৈ জংগীয়াল দন কৰাত বাধ্য হ'ব খাদ্য বস্তুকে ধৰি অতি আৱশ্যকীয় কি বুলি অতি আৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ প্ৰতিবাদত আমি আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত সদৌ কাৰ্বি আংলং জিলা ছাত্ৰ সন্থাৰ উদ্যোগত ডিফু চহৰত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ মূল্যবৃদ্ধি প্ৰতিৰোধ কৰাৰ প্ৰতিশ্ৰুতিৰে বিজেপি চৰকাৰে এই শাসনত গাদীত বহিছিলে আৰু আজি এই মূল্যবৃদ্ধি হেৰি কৰাত ৰোধ কৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে আমি যোগান বিভাগ আৰু যোগান মন্ত্ৰী সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে আৰু অতি শীঘ্ৰে এই হেৰি মূল্যবৃদ্ধি ৰোধ কৰাত চৰকাৰে হেৰি লওক পদক্ষেপ লওক নহয়তো আমি আৰু জংগী আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম